গিৰিয়েকৰ সম্পত্তিৰ ওপৰত যেনেকৈ ঘনীয়েকৰ অধিকাৰ থাকে, ঘনীয়েকৰ সম্পত্তিৰ ওপৰতো বোলে গিৰিয়েকৰ অধিকাৰ থাকে। সেইকাৰণেহে চিন্তা লাগিছে, আৰু এইবিলাক সব দেউতাৰ কাৰণেই হৈছে। নাই নাই ৰ, মই উকিলৰ লগত কথা পাতোঁ। এনেকৈ মই সম্পত্তি হেৰুৱাব নোৱাৰোঁ। মই ফোন কৰোঁ ৰ উকিললৈ। মৃত্যুৰ দুৱাৰদলিৰ পৰা ঘূৰি অহা ছোৱালী, কোনোবাই মোক আক্ৰমণ কৰিব, মাৰিব, সেইবোৰলৈ মই ভয় নকৰোঁ। ইয়াত তোমাৰ কথা নহয় ৰজনীগন্ধা, তোমাৰ আইৰ কথা আছে, মোৰ কথা আছে। এৰো বুলি ক'লেই মোৰ শিৰাই শিৰাই প্ৰবাহিত হৈ থকা তেজখিনি মই দলিয়াই পেলাব নোৱাৰোঁ নহয়। বৰ কষ্ট হৈছে বুইছা, ঘৰখনৰ মানুহখিনিও মোক অন্যায় কৰিলে। সি যিজনী ছোৱালীক বিয়া কৰা বুলি ওলাইছিল সেইজনী ছোৱালীটো জৰ্ণা দত্তৰে আছিল। এতিয়া সেইবোৰ বাদ দিয়ক, ৰাজনীতি এৰি ঘৰৰ মানুহ হওক। বৰ বেয়াকৈ হাৰি গ'লো বুইছা। হাই কমাণ্ডৰ কেইবাজনো মানুহ মেনেজ কৰিলোঁ, কিন্তু নিচান বুলি এজনে বিধি পঠালি দিলে, বৰ লোভী মানুহ। মই সেইবোৰ গম নাপাওঁ, মাত্ৰ এটা কথাই জানো, এই বয়সত ঘৰত দুই চাৰিটা কথা পাতিবলৈ মোক এটা লগ লাগে। গোটেই জীৱন লোকক যতনাই থাকোঁতেই গ'ল, এতিয়া আৰু নোৱাৰোঁ। বোৱাৰী যিজনী পালোঁ তাইও ব্যৱসায় আৰু মাকৰ ঘৰলৈ ব্যস্ত, নিহাৰো এনেকৈয়ে ব্যস্ত হৈ থাকে, বেংগলোৰতে বেছিদিন থাকে, দুই এদিনে ঘৰত থাকে, এতিয়া আকৌ ৰাজনীতিৰ কথা। ৰাজনীতি তাই নোৱাৰিব, ময়েই হাৰি গ'লো। চাহ কাপ ঠাণ্ডাই হ'ল চাগে, যোৱা বেলেগ একাপ বাকী আনা। আনি আছোঁ ৰ'ব। তহঁতৰ নিচিনা সামান্য গুণ্ডালৈ ভয় কৰিম বুলি ভাবিছ নেকি? কি বুলি ভাবিছ হা? বা মইহে ৰাহুল। অ' তুমি কি হ'ল, মোক কিয় ফ'ল' কৰিছা? নাই নাই, আপোনাক ফ'ল' কৰা নাই, হঠাৎ দেখি মাতিম বুলিহে ৰৈ দিলোঁ। মোক তোমালোকৰ অনুকম্পা নালাগে, মোক ন্যায় লাগে, মই ন্যায় বিচাৰিছোঁ। তোমালোকে মোক যিমানে ভয় খুৱাবলৈ চেষ্টা নকৰা কিয়, মই ভয় নকৰোঁ। আমি আপোনাক ভয় খুৱাবলৈ চেষ্টা কৰিছোঁ? অঁ, তোমাৰ দেউতা সুমন্ত চৌধুৰী আৰু ঝৰ্ণা চৌধুৰীয়ে মোৰ বিৰুদ্ধে গুণ্ডা লগাইছে মোক মাৰিবলৈ। মই মৰাৰ বাবে অকণো ভয় নকৰোঁ। বহুবাৰ মই মৃত্যুৰ দুৱাৰদলিৰ পৰা উভতি আহিছোঁ, মৃত্যুক মই বহু ওচৰৰ পৰা দেখিছোঁ। জানা, যেতিয়া মই সৰু আছিলোঁ সেই বয়সত সকলোৱে মাক দেউতাকৰ বুকুৰ মাজত নিৰ্ভয়ে সোমাই শুই থাকে। সেই সময়তে মোৰ মন মগজুৰ চাৰিওফালে মৃত্যুৱে কিৰিলি পাৰি নাচিবলৈ ধৰিছিল,
আৰু এতিয়া কোনোবাই যদি মোক মৰাৰ ভয় দেখুৱায় মই ভয় খাম নাখাওঁ কৈ দিবা দেউতাক হাজাৰ ভয় খোৱালেও মই মোৰ লক্ষ্য প্ৰাপ্তিৰ পৰা বিচলিত নহওঁ তুমি কৈ দিবা এইখন কি আৰু ইয়াত কি লিখা আছে মই একো বুজা নাই মই কিয় চহী কৰিব লাগে শুনা কেছত তুমি হাৰিবাই তেতিয়া তুমি ক্ষতিপূৰণ হিচাপে 5 কোটি টকা দিব লাগিব 5 কোটি নহ'লেও 2-1 কোটি টকাটো দিবই লাগিব আদালতে তোমাৰ সম্পত্তি বিক্ৰী কৰি হ'লেও ক্ষতিপূৰণ দিবলৈ বাধ্য কৰাবই সেইবাবে তোমাৰ সম্পত্তিবোৰ মোৰ নামত লিখি দিয়া সম্পত্তিবোৰ ৰক্ষা পৰিব এইবোৰ তোক কোনে শিকাইছে সমৰেন্দ্ৰ বোলাটোৱে নে সেই সুমন্ত চৌধুৰীৰ দ্বিতীয় পত্নীয়ে আৰে বাদ দিয়া কোনে শিকাইছে মুঠতে এতিয়া আমাৰ সম্পত্তিবোৰ ৰক্ষা কৰিব লাগে তোমাৰ সেই আগৰ স্বামী নিজৰ নামত এটা সম্পত্তিও নাই সকলোবোৰ তোমাৰ সতিনীয়ে নিজৰ নামত কৰি থৈছে গতিকে সেই সম্পত্তিবোৰত এতিয়া কোনেও হাত দিব নোৱাৰে তাৰপিছত মোৰ কি হ'ব একো নহয় মই উকিলৰ লগত কথা পাতিছোঁ হাৰিলে অতি বেছি 5-6 বছৰ জেইল হ'ব নহ'বলৈ আছে তুমি জেলৰ ভিতৰত থকা ঘৰৰ ভিতৰত থকা কিবা পাৰ্থক্য আছে জানো তাৰমানে মই জেলত থাকিলে তোৰ একো লোকচান নাই লোকচান কিহৰ লোকচান সৰুৰে পৰা লাভ লোকচান হিচাপ কৰিবলৈ তুমিয়ে মোক শিকাইছিলা এতিয়া হ'ব সহী কৰা তহঁতে আচলতে ইমান দিনে বাপেৰটোক বুজিয়েই নাপালি অৱশ্যে তহঁতে ভালহে পাব লাগে বায়েৰজনী নোহোৱা হ'লে তহঁতৰ মাৰ অন্তত চিন্তা এটা কমি থাকে নহয় জানো নহয় মানে বাজনীক বেয়া পালেও মৰা কটাৰ কথা ভাল নাপাওঁ অঁ লাগিলে যিমানেই শত্ৰু নহওক মৰা কটা কথাবোৰ ভাল নহয় আৰু যদি সেই বৰ্মাগৰাকীয়ে এইবোৰ কৰিছে তেনেহ'লে তেখেতে বেয়া কৰিছে ঘৰে পৰে সকলোৱে মিলি অন্যায় কৰিলে আৰম্ভণি কৰিলি তই তাৰপাছত ঝৰ্ণা দত্ত দেউতা তুমি এইবোৰ বাদ দিব নোৱাৰানে কি হলো দুইটা সাজি কাছি কৰবালৈ যাওঁ নেকি আচ্ছা আচ্ছা মাৰা তাৰমানে আজিও লগ ধৰিছে ন ভালেই কৈছে বুজিছে ঐ মাৰ স্বভাৱটোতো জানই মাৰজনী অন্তত শান্তিত থাকিলে ঘৰখনো শান্তিত থাকিব কিবা কবি নেকি দেউতা কথা এটা সুধিব লগা আছিল কাক মোক সোধ অ' আচ্ছা মই বুজি পাইছোঁ দে তহঁতে অকণো চিন্তা নকৰিবি তহঁতৰ ভাগৰ এটা ফুটা কৰিও মই তাইক নিদিওঁ কাৰণ এটাৰ লগত ন্যায় কৰিবলৈ গৈ আনটোৰ লগততো অন্যায় কৰিব নোৱাৰোঁ সেইটো কথা নহয় তুমি ৰজনীগন্ধাবাক মাৰিবলৈ গুণ্ডা লগাইছা নেকি ৰণীক মাৰিবলৈ মই গুণ্ডা লগাইছোঁ তহঁতক এইটো কথা কোনে ক'লে অন্য কোনেও কোৱা নাই ৰজনীগন্ধাবাই নিজে কৈছে তুমি আৰু ঝৰ্ণা চৌধুৰীয়ে হেনো বাক মাৰিবলৈ গুণ্ডা লগাইছা আৰু মোক বৰ বেয়াকৈ কৈছে কি ৰণীয়ে তেনেকৈ কৈছে তাই কিবা ভুল ভাবিছে নিশ্চয় ৰণীৰ মাকেই হ'ব তেওঁহে বৰজেদি গোটেই জীৱনটো ছোৱালীজনীক শত্ৰুতা কৰি হেঁপাহ নপলাল তাৰমানে তুমি সেইবোৰ কাম কৰা নাই তহঁতে আচলতে ইমান দিনে বাপেৰটোক বুজিয়েই নাপালি অৱশ্যে তহঁতে ভালহে পাব লাগে
বায়েরজনী নোহোৱা হলে তহঁতৰ মাৰ অন্তত চিন্তা এটা কমি থাকে নহয় জানো? নহলানে বাজনীক বেয়া পালেও মৰা কটাৰ কথা ভাল নাপাওঁ। অঁ, লাগিলে যিমানেই শত্ৰু নহওক মৰা কটা কথাবোৰ ভাল নহয়। আৰু যদি সেই বৰ্মাগৰাকীয়ে এইবোৰ কৰিছে তেনেহ'লে তেখেতে বেয়া কৰিছে। তহঁতৰ মুখত বেয়া শব্দটো শুনি মোৰ ভালেই লাগিছে, কিন্তু শুন, বায়েৰজনীক তহঁতে ভাল পাব নোৱাৰিলেও কেতিয়াও শত্ৰু বুলি নাভাবিবি, মই মনত বৰ কষ্ট পাওঁ। কি ক'লে? নতুন মুখ? আপোনাক কোনে ক'লে? তাকো মহিলা? হেৰি, আমাৰ ইয়াত কোন মহিলা আছে? ছাৰপ্ৰাইজ দিব? নাই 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 নাই, আমাৰ ইয়াত কোনো নতুন মুখ এতিয়ালৈকে ওলোৱা নাই। অৱশ্যে বাহিৰৰ পৰা দিলে বেলেগ কথা। নাই, মই বহি নাথাকোঁ। এটা কথা মনত ৰাখিব, সাপ বুঢ়া হ'লেও কিন্তু বিষ একেই থাকে। ঠিক আছে, থৈছোঁ দিয়ক। নতুন মুখ? তাকো মহিলা? কোন হ'ব পাৰে? দেউতা, অঁ বহ। তোক অহাৰ পৰা ভালকৈ লগ পোৱাই নাই নহয়, কলেজ চলি আছে। চলি আছে, মইহে ছুটিত আছোঁ। মোৰ কথাবোৰতো শুনিছই, ঘৰে পৰে সকলোৱে মিলি অন্যায় কৰিলে। আৰম্ভণি কৰিলি তই, তাৰ পাছত ঝৰ্ণা দত্ত। দেউতা, তুমি এইবোৰ বাদ দিব নোৱাৰানে? এতিয়াতো তোমাৰ বয়স হৈছে। তাৰমানে মই ঘৰত বহি শাস্ত্ৰ পঢ়ি থাকিব লাগে? মোৰ বিৰুদ্ধে যি ষড়যন্ত্ৰ কৰিছে মই কাকো সোধাই নেৰোঁ। ইয়াত কোনে টিকেট পাইছে কি আহে ময়ো চাই লওঁ। দেউতা, ইয়াৰ বাদে তোমাৰ অন্য কথা নাই নেকি? সৰুৰে পৰা কেৱল সেই একেবোৰ কথাকে শুনি আহিছোঁ। শুনা, ৰাজনীতি নকৰাকৈও সামাজিক দায়িত্ব পালন কৰিব পাৰি, সেইবোৰ কৰা। এতিয়া ৰাজনীতিৰ ধাৰা সলনি হৈছে। তই মোক ৰাজনীতি শিকাও? এই চন্দ্ৰধৰ বৰুৱাত 30 বছৰৰ অভিজ্ঞতা আছে মোৰ। হ'ব দিয়া, মই মুঠতে তোমাৰ আগত হাৰ মানিছোঁ। তোমাক মায়ে মাতিছিল। মোৰতো গৰম হৈয়েই যায় নহয়, যিমানে ভাবোঁ এৰো বোলে সিমানে এই চিন্তাবোৰে হেঁচা মাৰি ধৰে। ইয়াৰ বা কিয় মাতিছে? তোমাৰ কথাবোৰ মই বিশ্বাস কৰিবলৈ টান পাইছোঁ। যদি কেছ হাৰা, এই সকলোবোৰ সম্পত্তিৰ মালিক ৰজনীগন্ধাই হ'ব। গতিকে চহী কৰিলেহে গম পাম তোমাৰ কথাৰ প্ৰকৃত সত্য কি। সেই ঘৰখনৰ ওচৰত মোৰ বহুত ধাৰ আছে। সেই ঘৰখনে অন্ততঃ আজি মোক এই অৱস্থাত থিয় কৰালে। তাৰমানে তই অনাথ আশ্ৰমলৈ গৈছিলি? সেইখনেইতো মোৰ ঘৰ, তাতে ডাঙৰ হৈছোঁ, মানুহ হৈছোঁ। একেতে ফোনটো উঠোৱা নাই কিয়? কিবা মিটিঙত আছে চাগে। তুমি কাগজ কেইখনত চহী নকৰিলা যে? নাই কৰা। কিয় নকৰিলা? কাৰণ তোৰ কথাবোৰত মোৰ ভাল নালাগিল, বিশেষকৈ ভয় হৈছে। চহী কৰাৰ পিছত হয়তো তই মোক এইখন ঘৰত থাকিবলৈ নিদিবও পাৰ। তই কোৱা কথাবোৰত তেনে যেনেই লাগিলে। তাৰমানে এইখন ঘৰৰ সকলোবোৰ সম্পত্তি তুমি ৰজনীগন্ধাক দিবা? ৰজনীগন্ধাক কিয় দিম? মোৰ মৃত্যুৰ পিছত সকলো সম্পত্তি তোৰ হ'ব। ইয়াত ৰজনীগন্ধাৰ নামটো ক'ৰ পৰা আহিল? নহ'লে আজি 4 দিন আগতে তুমি ৰজনীগন্ধাৰ ঘৰলৈ কিয় গৈছিলা? ৰজনীগন্ধাৰ লগত তুমি কি কথা পাতিছা? তোক সেই শ্ৰুতলিপি দি থকা সেই প্ৰফেচাৰজনে সেই কথা ক'লে। শুন, মই ৰজনীগন্ধাৰ ওচৰত যোৱাটো সঁচা,
সেই ছোৱালীজনীৰ ওচৰত গৈ তোৰ জীৱনটো ঘূৰাই বিচাৰিছিলোঁ, মোৰ পুৰণা জীৱনটো ঘূৰাই বিচাৰিছিলোঁ। কাৰণ যিদিনা পুনৰবাৰ ৰজনীগন্ধা মোৰ জীৱনলৈ প্ৰৱেশ কৰিলে, সেইদিনাৰ পৰাই মই সকলো হেৰুৱাবলৈ আৰম্ভ কৰিলোঁ। তই মোক বিশ্বাস কৰ, মই যিমানবাৰ ৰজনীগন্ধাৰ ওচৰলৈ গৈছোঁ একমাত্ৰ তোৰ বাবে গৈছোঁ। তোমাৰ কথাবোৰ মই বিশ্বাস কৰিবলৈ টান পাইছোঁ। যদি কেছ ধাৰা, এই সকলোবোৰ সম্পত্তিৰ মালিক ৰজনীগন্ধাই হ'ব। গতিকে চহী কৰিলেহে গম পাম তোমাৰ কথাৰ প্ৰকৃত সত্য কি। প্ৰকৃততে তুমি মোক ভাল পোৱা নে নোপোৱা? লোৱা, তোক এতিয়া মই প্ৰমাণ কৰি দিব লাগিব মই তোক ভাল পাওঁ নে নাপাওঁ। শুন, মোৰ প্ৰতিটো উশাহত, প্ৰতিটো বাল তেজত তোৰেই নাম লিখা আছে অ' মা। তোৰ বাহিৰে মোৰ আৰু কোনো নাই। যদি এখেতে কেছ ধৰে তেতিয়াহ'লে মোৰ সম্পত্তিখিনিও দিব লাগিব বুলি তুমি মোক কোৱা নাছিল? এহ, মইনো কেনেকৈ জানো, মই কিবা এনেকুৱা কেছত আগতে সোমাই পাইছোঁ নেকি? এটা কাম কৰ, তোৰ নামৰ সম্পত্তিবোৰ আনৰ নামত কৰি দে, তেতিয়াতো ল'ব নোৱাৰিব। নহ'লে এটা কাম কৰ, মোৰ নামত লিখি দে, যেতিয়া কেছটো শেষ হ'ব তোৰ নামত দি দিম। নাই নাই, এখেতে এইটো কথা মানি নল'ব আৰু ইহঁত দুটাও আপত্তি কৰিব। মাহী আহিলা, এৰাও কি যে সমস্যাবোৰ হৈছে নহয়, এইবিলাক সমস্যা আচলতে ভিনদেৱে আগতে ঠিক কৰিব লাগিছিল। ৰাহুলে কোনোবা উকিল এজনৰ লগত কথা পাতিছে, ইয়াৰ হেনো এটাই উপায়, মায়ে হেনো সকলো সম্পত্তি আমাৰ নামত ট্ৰান্সফাৰ কৰিব লাগিব। ল'ৰা ছোৱালীৰ নামত কৰিলে ল'ব নোৱাৰিব নেকি? অঁ, নোৱাৰে মাহী, কাৰণ উত্তৰাধিকাৰী হিচাপে সেইবোৰ আমাৰ নামতে আছে। ৰাহুলৰ নামত কৰি দিলে ভালেই, নহ'লে মোৰ নামতে? কিয়, তোমাৰ নামত আৰু অকল ৰাহুলৰ নামতে কিয়, মোৰ নামত কিয় নহয়? ছোৱালী হিচাপে মোৰ অধিকাৰ নাই নেকি? মোকো সম্পত্তিৰ ভাগ লাগিব। হ'ব, তোৰ নামতো দিম, আগতে উকিলৰ লগত কথা বতৰা পাতি লওঁ, নহ'লে পিছত তহঁতৰ সম্পত্তিখিনিও দিব লাগিব। অঁ, ইমান কষ্টকে বাইদেউ ভিন্দৰ পৰা চেপি চেপি সম্পত্তিখিনি ল'লে? মাহী, সেইবোৰ চিন্তা কৰিবলৈ আমি আছোঁ নহয়। ঐ, ইহঁতক এতিয়াহে তোৰ ল'ৰা ছোৱালী যেন লাগিছে। তুই বহুত দেৰি হ'ল নেকি? নাই হোৱা, তই ক'লৈ গৈছিলি? ঘৰলৈ গৈছিলোঁ, মাজে মাজে ঘৰলৈ গৈ থাকোঁ। সেই ঘৰখনৰ ওচৰত মোৰ বহুত ধাৰ আছে, সেই ঘৰখনে অন্ততঃ আজি মোক এই অৱস্থাত থিয় কৰালে। তাৰমানে তই অনাথ আশ্ৰমলৈ গৈছিলি? সেইখনেইতো মোৰ ঘৰ, তাতে ডাঙৰ হৈছোঁ, মানুহ হৈছোঁ, বুজিছ? মোক ডাঙৰ কৰা অনাথ আশ্ৰমৰ বহুত মানুহেই ইতিমধ্যেই এই পৃথিৱীখন এৰি গুচি গ'ল। মোক কেঁচুৱাতে ডাঙৰ কৰা মনোজেঠাইৰ গাটো বৰ বেয়া, সেই খবৰ এটা কৰি আহিলোঁ। মাকৰ নিচিনাকৈ ডাঙৰ নকৰিলেও মোক বহুত মৰম কৰিছিল, মোৰ বহুত খিয়াল ৰাখিছিল। কি কৰিবি, সেইবোৰেতো মোৰ আপোন মানুহ। অঁ, ক তোৰ কথা ক। মোৰ কথানো কি ক'ম, দেউতা ঘৰলৈ আহিল, এতিয়া আহত বাঘৰ দৰে ঘৰতে গুজৰি গুমৰি আছে। দাদাটো কোনো খবৰেই নাই, নিজৰ ব্যৱসায়ত ব্যস্ত। মই তোৰ কথা সুধিলোঁ আৰু তই অন্য মানুহৰ কথা কৈ আছ। মোৰ কথা একো নাই, ৰজনীগন্ধাক লৈ সপোন এটা দেখিছিলোঁ, কিন্তু সকলো সপোন যে দিঠক হ'ব তেনেকুৱাতো একো কথা নাই। প্ৰতিনিশা কত ভাৱনা
রজনী।